নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান। ইতিমধ্যে আমি একৰ পৰা বাৰলৈ পাঠসমূহ আলোচনা কৰা হৈছে আৰু ইয়াৰ প্ৰশ্ন উত্তৰবিলাকো দিয়া হৈছে। আজি আমি পঢ়িবলৈ লৈছোঁ পাঠ নম্বৰ 13, ভাৰতত ইংৰাজ শাসনৰ প্ৰতিষ্ঠা, সম্প্ৰসাৰণ আৰু দৃঢ়ীকৰণ। এই পাঠটোৰ আমি মূল কথাখিনিহে আলোচনা কৰিম। ভিডিওটো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। এই পাঠটোৰ পৰা আমি কি কথা জানিব পাৰিম চাওঁচোন। ভাৰতত ইংৰাজ শাসনৰ আৰম্ভণিৰ বিষয়ে ধাৰণা। ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ফৰাচী ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰতিদ্বন্দ্বিতাৰ কাৰণৰ বিষয়ে। ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীৰ দেশীয় ৰাজ্যবোৰৰ লগত হোৱা সংঘৰ্ষৰ কাৰণসমূহ জানিব পাৰিম। ভাৰত ইংৰাজ সাম্ৰাজ্যৰ দৃঢ়ীকৰণৰ প্ৰক্ৰিয়াৰ বিষয়ে জানিব পাৰিম। চাওঁচোন, ভাৰতত ইংৰাজসকলৰ যেনেকৈ প্ৰধান ঘাটি মুম্বাই, মাদ্ৰাজ আৰু কলিকতা আছিল, ঠিক তেনেকৈ ফৰাচীসকলৰ প্ৰধান ঘাটি আছিল দক্ষিণৰ পূব উপকূলত অৱস্থিত পণ্ডিচেৰী আৰু বংগদেশৰ কলিকতাৰ ওচৰৰ চন্দননগৰ। ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ফৰাচী ইষ্ট ইণ্ডিয়া কোম্পানীয়ে লাহে লাহে মোগল সাম্ৰাজ্য আৰু আন আন দেশীয় ৰাজ্যবোৰৰ দুৰ্বলতাৰ বিষয়ে বুজি উঠিছিল আৰু দুয়োটা কোম্পানীয়ে ভাৰতত নিজৰ নিজৰ একোখন সাম্ৰাজ্য গঢ়ি তোলাৰ সপোন দেখিছিল। 1740 খ্ৰীষ্টাব্দত অষ্ট্ৰিয়াৰ উত্তৰাধিকাৰীৰ যুদ্ধ আৰম্ভ হৈছিল। তাত দুই ইউৰোপীয় শক্তিক্ৰমে ইংৰাজ আৰু ফৰাচীসকলে পৰস্পৰে পৰস্পৰৰ বিৰোধী পক্ষত যোগ দিছিল। ফলত এই ঘটনাই ভাৰতত থকা ইংৰাজ আৰু ফৰাচী সম্পৰ্কতো প্ৰভাৱ পেলাইছিল। সুযোগ সন্ধানী ইংৰাজৰ নৌবাহিনীয়ে 1745 খ্ৰীষ্টাব্দত ভাৰতৰ দক্ষিণ পূব উপকূলত ফৰাচী জাহাজ অৱৰুদ্ধ কৰি পণ্ডিচেৰীলৈ ভাবুকিৰ সৃষ্টি কৰিলে। সেই সময়তে জোচেফ ফ্ৰান্সিছ ডুপ্লে পণ্ডিচেৰীৰ গৱৰ্ণৰ আছিল। চতুৰ, দূৰদৰ্শী আৰু তীক্ষ্ণ বুদ্ধিসম্পন্ন গৱৰ্ণৰ ডুপ্লেই প্ৰত্যুত্তৰত ইংৰাজৰ অধীনত থকা মাদ্ৰাজখন দখল কৰিছিল। জানি থওঁ আহা, চোৱাচোন, 1740 খ্ৰীষ্টাব্দত সম্ৰাট ষষ্ঠ চাৰ্লছৰ মৃত্যুৰ তেওঁৰ কন্যা মাৰিয়া থেৰেছা অষ্ট্ৰিয়াকে ধৰি আন আন ঠাইত থকা তেওঁৰ পৈতৃক শাসিত অঞ্চলসমূহৰ উত্তৰাধিকাৰী হৈছিল। কিন্তু প্ৰুচিয়াৰ ৰজা দ্বিতীয় ফ্ৰেডেৰিকে ৰাজকুমাৰী মাৰিয়াৰ পৰা ছাইলেছিয়া দখল কৰিবলৈ অহাৰ ফলত অষ্ট্ৰিয়াৰ উত্তৰাধিকাৰীৰ যুদ্ধ আৰম্ভ হয়। ভাৰতবৰ্ষত ইংৰাজ আৰু ফৰাচী দুয়ো পক্ষৰে যিহেতু একেই উদ্দেশ্য আছিল, সেই উদ্দেশ্যে পূৰণ নোহোৱাকৈ তেওঁলোক ক্ষান্ত হৈ থকা নাছিল। সোনকালেই তেওঁলোকে ভাৰতীয় ৰাজনীতিত হস্তক্ষেপ কৰিবলৈ সুযোগ বিচাৰি পালে। 1748 খ্ৰীষ্টাব্দত হায়দৰাবাদৰ নিজামৰ মৃত্যু হোৱাত তেওঁৰ পুতেক নাছিৰ জং হায়দৰাবাদৰ নিজাম হৈছিল। নাছিৰ জঙৰ আততায়ীৰ হাতত মৃত্যু হোৱা ফৰাচীৰ সমৰ্থিত মুজাফৰ জঙেই হায়দৰাবাদৰ নিজাম হয়। কিছুদিন পিছত মুজাফৰ জঙকো শত্ৰুৱে হত্যা কৰাত অভূতপূৰ্ব নিজামৰ তৃতীয় পুত্ৰ চালাৱত জঙক ফৰাচীসকলে নিজাম পাতে। এনেকুৱা সংকটপূৰ্ণ পৰিস্থিতিত ইংৰাজ গৱৰ্ণৰ চান্দাৰ্ছে ৰবাৰ্ট ক্লাইভ নামৰ এজন ডেকা বিষয়াক আৰ্কট অৰ্থাৎ কৰ্ণাটকৰ অভিযানৰ দায়িত্ব দিয়ে। প্ৰায় দুমাহকাল আৰ্কট অভিযানৰ পাছত ক্লাইভে বিজয় সাব্যস্ত কৰিলে। আৰ্কট অভিযানৰ চমকপ্ৰদ কৃতকাৰ্যতাই ইংৰাজসকলৰ বাবে ভাৰতবৰ্ষত ৰাজনৈতিক উত্থানৰ পথ প্ৰশস্ত কৰে। ইতিমধ্যে নিজ নিজ গৃহ চৰকাৰে ভাৰতৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ নকৰাৰ সিদ্ধান্ত লোৱাত দুয়োখন ৰাষ্ট্ৰই যুদ্ধৰ পৰা বিৰত থাকে।
ডুপ্লেক গৃহ চৰকাৰে স্বদেশলৈ ঘূৰাই নিয়ে। এনেকৈয়ে দ্বিতীয় কৰ্ণাটক যুদ্ধৰ অন্তত দক্ষিণত ইংৰাজৰ সম্প্ৰসাৰণৰ বাট মুকলি হৈ পৰে। 1756 খ্ৰীষ্টাব্দত ইউৰোপত আৰম্ভ হোৱা 7 বছৰীয়া ৰণৰ প্ৰতিক্ৰিয়াৰ ভাৰততো দেখা দিয়ে। ফ্ৰান্স আৰু ইংলেণ্ডে ইউৰোপত এই যুদ্ধ পৰস্পৰৰ প্ৰতিদ্বন্দ্বী হিচাপে থিয় দিছিল। ৰাজনৈতিক আধিপত্যৰ সুযোগ বিচাৰি থকা ফৰাচী আৰু ইংৰাজসকলে ভাৰততো পুনৰ যুদ্ধত নামি পৰিল। সেই সময়ত বংগদেহত থকা ৰবাৰ্ট ক্লাইভে ফৰাচী অধিকৃত চন্দন নগৰখন দখল কৰে। ইপিনে 1758 খ্ৰীষ্টাব্দত নতুন ফৰাচী গৱৰ্ণৰ তথা সেনাধ্যক্ষ লালিয়ে মাদ্ৰাজত থকা ইংৰাজৰ ছেণ্ট ডেভিড দুৰ্গা জয় কৰে। ইয়াৰ পাছত লালিয়ে তাঞ্জোৰ অৱৰোধ কৰি ব্যস্ত থকা সময়তে মাদ্ৰাজৰ ইংৰাজ কোম্পানীয়ে কলিকতাৰ পৰা সাহায্য বিচাৰে। অতিৰিক্ত সৈন্যবাহিনী আৰু আহি পোৱাৰ পিছত বান্দিয়াৰাজ যুদ্ধত ইংৰাজ সেনাপতি ছাৰ আয়াৰ কুটৰ হাতত ফৰাচী সেনাধ্যক্ষ লালি আৰু বুচিয়ে পৰাজয় বৰণ কৰে। বান্দিয়াৰাজৰ যুদ্ধই ভাৰতত ফৰাচীৰ প্ৰভাৱ লুপ্ত কৰিলে বুলি ক'ব পাৰি। অন্যহাতে এই যুদ্ধই ভাৰতত ইংৰাজসকলৰ উত্থান প্ৰসাৰ আৰু আধিপত্য বিস্তাৰৰ পথ সুগম কৰে। বিশেষ মনোযোগ দিছিল, তেওঁলোকে ভালকৈ বুজিব পাৰিছিল যে বংগৰ সাৰুৱা ভূমি কৃষিৰ বাবে উপযোগী হোৱাৰ বাবে ইয়াত খাদ্য শস্যৰ উৎপাদন পৰ্যাপ্ত। বংগদেশৰ পৰা সাগৰীয় পথেৰে বিশ্বৰ অন্যান্য ঠাইলৈ ব্যৱসায় বাণিজ্যৰ বাবে যথেষ্ট সুবিধা। তদুপৰি কুটিৰ শিল্পৰ ক্ষেত্ৰতো ভাৰতৰ অন্যান্য অঞ্চলৰ তুলনাত বংগদেশ যথেষ্ট চহকী। ব্যৱসায় বাণিজ্যতো বংগদেশ আগবঢ়া। সেয়েহে বংগদেশত ব্যৱসায়িক আৰু ৰাজনৈতিক আধিপত্য স্থাপনত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বিশেষ গুৰুত্ব দিছিল। 1756 খ্ৰীষ্টাব্দত বংগৰ নবাব আলিবৰ্দী খাঁৰ মৃত্যু হয়। নবাবৰ মৃত্যুৰ পাছত তেওঁৰ কোনো পুত্ৰ সন্তান নথকাত নবাবী পদক লৈ বিবাদৰ সূত্ৰপাত হয়। নবাবৰ সৰু জীয়েকৰ পুত্ৰ চিৰাজউদ্দৌলাক বংগৰ নবাব হিচাপে উত্তৰাধিকাৰী পাতি থৈ গৈছিল। সিংহাসনৰ পৰা বঞ্চিত লোকে চিৰাজউদ্দৌলাৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হয়। এই গৃহকণ্ডলৰ সুযোগ লৈ ইংৰাজ আৰু ফৰাচীসকলে নিজকে শক্তিশালী আৰু সুৰক্ষিত কৰিবলৈ বংগদেশত সামৰিক দুৰ্গা নিৰ্মাণ কৰিবলৈ অগ্ৰসৰ হয়। ইংৰাজসকলক বংগদেশত বেহা বেপাৰৰ যি সুবিধা দিয়া হৈছিল তাৰো তেওঁলোকে অপব্যৱহাৰ কৰিছিল। ইংৰাজ বণিকে কোম্পানীৰ নামত গাইগুটীয়াকৈ ব্যৱসায় আৰম্ভ কৰাৰ ফলত নবাব প্ৰাপ্য ৰাজহৰ পৰা বঞ্চিত হয়। তদুপৰি নবাবৰ বিষয়া দেৱান ৰাজবল্লভৰ পুত্ৰ কৃষ্ণদাসক নবাবৰ ইচ্ছাৰ বিৰুদ্ধেই ইংৰাজসকলে কলিকতাত আশ্ৰয় দিছিল। 1757 খ্ৰীষ্টাব্দত কৰ্ণেল ৰবাৰ্ট ক্লাইভে ফৰাচী অধিকৃত চন্দন নগৰ দখল কৰি ফৰাচী শক্তিক এহিকনি দিবলৈ ওলোৱাত ফৰাচীসকলে নবাবৰ ওচৰত আশ্ৰয় গ্ৰহণ কৰে। ইয়াতে ক্ষুণ্ণ হৈ ইংৰাজে নবাব আৰু ফৰাচীসকলৰ সৈতে মিত্ৰতা ভংগ কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ হয়। ইংৰাজসকলে নবাব চিৰাজউদ্দৌলাক গাদীচ্যুত কৰাৰ বাবে এক ষড়যন্ত্ৰত লিপ্ত হয়। এই ষড়যন্ত্ৰত নবাবৰ সেনাপতি মিজৰাফৰ ৰায়দুৰ্লভ, দেৱান ৰাজবল্লভ, উমিছাদ আৰু ব্যৱসায়িক জগত হেথ আদি জড়িত আছিল। ৰবাৰ্ট ক্লাইভে এইসকলৰ লগত এক গোপন চুক্তি কৰে। এই চুক্তিমতে ইংৰাজসকলে চিৰাজউদ্দৌলাক আঁতৰাই মিজৰাফৰক বংগৰ নবাব পতাত অধিষ্ঠিত কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে। 1757 খ্ৰীষ্টাব্দত মুৰ্ছিদাবাদৰ পৰা 23 মাইল দক্ষিণে ভাগীৰথী নদীৰ পাৰৰ পলাহী নামৰ ঠাইত নবাবৰ সৈন্যৰ লগত ইংৰাজৰ যুদ্ধ হয়।
নবাবৰ দুই সেনাপতি মীৰমদন আৰু মোহনলালে তাকৰীয় সৈন্যৰে অসীম পৰাক্ৰমেৰে যুঁজি অৱশেষত প্ৰধান সেনাপতি মিৰ্জাফৰৰ বিশ্বাসঘাতকতাৰ বাবে পৰাজয় বৰণ কৰিব লগা হয়। সাময়িক দৃষ্টিকোণৰ পৰা পলাহী যুদ্ধক যুদ্ধ বুলি ক'ব নোৱাৰি যদিও এই যুদ্ধই ভাৰতীয় ইতিহাসত এক গুৰুত্বপূৰ্ণ স্থান দখল কৰি আহিছে। এই যুদ্ধত জয়ী হৈয়েই ইংৰাজসকলে বংগৰ লগতে ভাৰতৰ আভ্যন্তৰীণ ৰাজনীতিত প্ৰভুত্ব বিস্তাৰ কৰিবলৈ সুবিধা পায়। আনহাতে ফৰাচী শক্তি ক্ৰমান্বয়ে লোপ পাই আহে। পলাহী যুদ্ধৰ পৰাই মধ্যযুগীয় ভাৰতৰ প্ৰায় সমাপ্তি ঘটিছিল আৰু ভাৰতত আধুনিক যুগৰ সূচনা হৈছিল বুলি গণ্য কৰা হয়। মিজৰাফৰ বংগৰ নবাব হ'লেও প্ৰকৃততে ৰবাৰ্ট ক্লাইভে বংগৰ শাসনভাৰ চলাইছিল। সময়ত ইংৰাজৰ সীমাহীন দাবী পূৰণ কৰিব নোৱাৰাত মিৰ্জাফৰ তেওঁলোকৰ অপ্ৰিয় ভাজন হৈ পৰিছিল। আনহাতে ইংৰাজৰ প্ৰভুত্ব মিৰ্জাফৰৰ বাবেও অসহনীয় হোৱাত তেওঁ ওলন্দাজসকলৰ লগত লগ লাগি ইংৰাজৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিবলৈ ধৰিলে। ক্লাইভে এই ষড়যন্ত্ৰ ব্যৰ্থ কৰি মিজৰাফৰক পদচ্যুত কৰে। এই ঘটনাৰ পিছতে 1760 খ্ৰীষ্টাব্দত ক্লাইভ স্বদেশলৈ ঘূৰি যায়। স্বদেশৰ নতুন গৱৰ্ণৰে মীৰ কাছিমৰ লগত এক চুক্তি কৰি তেওঁক বংগৰ নবাব পাতে। নবাব পদত অধিষ্ঠিত হৈয়েই মীৰ কাছিমে ইংৰাজৰ লগত হোৱা চুক্তি মৰ্মে বৰ্ধমান, মেদিনীপুৰ আৰু চট্টগ্ৰামৰ ৰাজহ সংগ্ৰহৰ দায়িত্ব কোম্পানীক এৰি দিব লগা হয়। তেওঁ ৰাজধানী মুৰ্ছিদাবাদৰ পৰা মুংগেৰলৈ তুলি নিয়ে। মুংগেৰত তেওঁ দুৰ্গ আৰু বন্দুক বাৰুদ তৈয়াৰ কৰাৰ এক বিৰাট কাৰখানা স্থাপন কৰিছিল। মীৰ কাছিমৰ এইবোৰ কাৰ্যত ইংৰাজ কোম্পানী অসন্তুষ্ট হৈছিল আৰু তেওঁলোকৰ মাজত বিৰোধ দেখা দিছিল। এই বিৰোধে চূড়ান্ত পৰ্যাপ্ত পাইছিল এটা বিশেষ কাৰণত। পলাচী যুদ্ধৰ পিছত মোগল সম্ৰাটৰ পৰা ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বংগদেশত বিনা শুকলে ব্যৱসায় কৰিবলৈ অনুমতি পাইছিল। মীৰ কাছিমে অযোধ্যাৰ নবাব সুজাউদ্দৌলাৰ আৰু মোগল সম্ৰাট দ্বিতীয় শ্বাহ আলমৰ সৈতে লগ লাগি ইংৰাজৰ বিৰুদ্ধে এক সন্মিলিত যুঁজ দিয়াত মন মেলিছিল। বক্সাৰ নামে ঠাইত তেওঁলোকৰ সন্মিলিত সৈন্যবাহিনীয়ে ইংৰাজৰ বিৰুদ্ধে যুদ্ধ কৰি পৰাজয় বৰণ কৰিবলগীয়া হয়। এই যুদ্ধত পুনৰবাৰ ইংৰাজৰ শ্ৰেষ্ঠত্ব প্ৰমাণিত হ'ল। বক্সাৰ যুদ্ধৰ তাৎপৰ্য এই যে এই যুদ্ধত অকল বংগৰ নবাবেই নহয় অযোধ্যাৰ নবাব আৰু মোগল সম্ৰাটো ইংৰাজৰ হাতত পৰাস্ত হৈছিল। আনহাতে ইংৰাজে পলাচী যুদ্ধৰ বিজয়ৰ পৰিপূৰ্ণতা বক্সাৰ যুদ্ধত লাভ কৰিছিল। ইয়াৰ পিছৰ পৰাই বংগ, বিহাৰ আৰু উৰিষ্যাত ইংৰাজৰ শাসন প্ৰায় স্পষ্টকৈ প্ৰতিষ্ঠিত হৈছিল আৰু উত্তৰ ভাৰতৰ ৰাজনীতিত প্ৰাধান্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। বক্সাৰ যুদ্ধৰ পিছত 1765 খ্ৰীষ্টাব্দত মোগল সম্ৰাট আৰু অযোধ্যাৰ নবাবৰ সৈতে ইংৰাজৰ এলাহাবাদত এক সন্ধি হয়। এই সন্ধিৰ চৰ্তমতে নবাবে অযোধ্যা উভতাই পাইছিল, কিন্তু কোৰা আৰু এলাহাবাদ জিলা দুখন কোম্পানীক দিয়াৰ উপৰিও যুদ্ধৰ ক্ষতিপূৰণৰ বাবদ 50,00,000 টকা কোম্পানীক দিবলগীয়া হৈছিল। 1765 খ্ৰীষ্টাব্দৰ পৰাই ইষ্ট ইণ্ডিয়া কোম্পানী বংগৰ সৰ্বময় শাসনকৰ্তা হৈ পৰে। ইষ্ট ইণ্ডিয়া কোম্পানীয়ে প্ৰতিৰক্ষা নিয়ন্ত্ৰণ আৰু ৰাজনৈতিক ক্ষমতা নিজৰ অধীনলৈ আনে। ইষ্ট ইণ্ডিয়া কোম্পানীৰ এই সফলতাই ইংলেণ্ডৰ সংসদক কোম্পানীৰ যিকোনো কামত হস্তক্ষেপ কৰাৰ প্ৰতি আগ্ৰহ কৰি তুলিছিল। ইয়াৰ উপৰি বংগদেশত কোম্পানীৰ বিষয়াবৰ্গৰ অনুশাসনহীনতাই শাসনৰ ক্ষেত্ৰত যথেষ্ট জটিলতা আনিছিল। সেয়েহে কোম্পানী চৰকাৰৰ শাসনৰ জৰিয়তে ইংলেণ্ডৰ সংসদে ভাৰতত যাতে কিছু নিয়ম নীতিৰ মাজেৰে শাসন চলাই নিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি কোম্পানীৰ শাসনত সময়ে সময়ে কিছুমান আইন প্ৰণয়ন কৰিছিল। তাৰ ফলস্বৰূপে 1773 খ্ৰীষ্টাব্দত ৰেগুলেটিং এক্ট নামে এখন বিধি জাৰি কৰিছিল।
এতিয়া রেগুলেটিং এক ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন নিয়ন্ত্ৰণ তথা সুদৃঢ় কৰাৰ বাবে ব্ৰিটিছ সংসদে ৰেগুলেটিং এক নামে এখন আইন প্ৰণয়ন কৰি বলবৎ কৰিছিল। এই আইনৰ দ্বাৰা বংগদেশৰ গৱৰ্ণৰ পদটো গৱৰ্ণৰ জেনেৰেললৈ উন্নত কৰা হৈছিল। তেওঁৰ কাম কাজত সহায় কৰিবৰ বাবে এখন চাৰিজনীয়া কমিটি গঠন কৰা হয়। বোম্বাই আৰু মাদ্ৰাজৰ গৱৰ্ণৰ দুজনক বংগৰ গৱৰ্ণৰ জেনেৰেলৰ অধীনস্থ কৰা হয়। ৰেগুলেটিং এক্টৰ সাংবিধানিক গুৰুত্ব যথেষ্ট আছে। এই আইনতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰাজনৈতিক কাৰ্যৰ ভিতৰত ভাৰতত স্বীকৃতি দিয়া হৈছিল। ইয়াৰ দ্বাৰা ভাৰতত ইংৰাজ চৰকাৰৰ স্থায়ী শাসনৰ পাতনি মেলা হৈছিল। কিন্তু ৰেগুলেটিং এক্টে বংগৰ গৱৰ্ণৰ জেনেৰেল এগৰাকীৰ ক্ষমতা নিৰ্দিষ্ট কৰি নিদিয়াৰ বাবে পৰৱৰ্তী সময়ত এই আইন বিফলতাৰ সন্মুখীন হয়। এনে আসোৱাহ আঁতৰাবৰ বাবে ইংলেণ্ডৰ সংসদে পুনৰ এখন আইন জাৰি কৰি ব্ৰিটিছৰ শাসন ভাৰতত অধিক সুদৃঢ় কৰি তুলিছিল। এইখনেই আছিল 1784 খ্ৰীষ্টাব্দত আগষ্ট মাহত বলবৎ কৰা পিতৰ ভাৰত শাসন আইন। এই আইন ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী উইলিয়াম পিট পিতৰ নামেৰে নামাকৰণ কৰা হৈছিল। এই আইন অনুসৰি ভাৰতত ছয়জনীয়া সদস্যৰে এখন নিয়ন্ত্ৰক মণ্ডলী গঠন কৰা হয়। এই সদস্যসকলে ভাৰতত কোম্পানীৰ কাম কাজত তদাৰক কৰিব। বংগদেশত গৱৰ্ণৰ জেনেৰেলৰ পৰিষদৰ সদস্য সংখ্যা 4 ঠাইত 3 হ্ৰাস কৰা হয়। তদুপৰি এখন আঞ্চলিক সভা গঠন কৰা হয়। ইয়াৰ সদস্যসকলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ চাকৰিত নিযুক্তি আৰু বাতিলৰ অধিকাৰ লাভ কৰে। পিতৰ ভাৰত আইনে পৰৱৰ্তী ব্ৰিটিছ সাম্ৰাজ্যৰ শাসনৰ ভেটি স্থাপন কৰে। এই আইনৰ দ্বাৰা বংগদেশৰ গৱৰ্ণৰ জেনেৰেলৰ পদবীটোক অধিক শক্তিশালী কৰি তোলা হৈছিল। ভাৰতত কেন্দ্ৰীয়ভাৱে শাসন চলোৱাৰ মূল আঁচনি পিতৰ ভাৰত আইনে সূচনা কৰিছিল বুলি ক'ব পাৰি। এতিয়া চোৱাচোন ইংৰাজ শাসনৰ সম্প্ৰসাৰণ আৰু দৃঢ়ীকৰণ। এনেদৰে ব্ৰিটিছে এদেও দুদেওকৈ ভাৰতৰ শাসনত ভালকৈয়ে খোপনি পুতি বহিছিল আৰু লগতে কূটনীতিৰে ভাৰতীয় অৰ্থনীতি দেশীয় ৰাজ্য হস্তগত কৰা, দেশীয় ৰাজন্য বৰ্গৰ ক্ষমতা কাঢ়ি লোৱা আদি কামবোৰ কৰি গৈছিল। প্ৰথমে কোম্পানী চৰকাৰে ভাৰতীয় অৰ্থনীতি সংশোধন কৰাৰ নামত ৰাজহ ব্যৱস্থা কোম্পানীৰ দখললৈ নিছিল। এই ক্ষেত্ৰত গৱৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণালিছৰ চিৰস্থায়ী বন্দোবস্তৰ কথাটো উল্লেখ কৰিব পাৰি। তেওঁ কোম্পানীৰ ৰাজহ বিভাগটো টনকিয়াল কৰিবলৈ চেষ্টা কৰিছিল। কৃষিভূমিৰ ক্ষেত্ৰত চিৰস্থায়ী বন্দোবস্ত লগোৱা হৈছিল আৰু এই ভূমিসমূহ ভাগ ভাগ কৰি 1 জমিদাৰৰ তত্ত্বাৱধানত দিয়া হৈছিল। জমিদাৰসকলে এটা নিৰ্ধাৰিত ৰাজহ ইষ্ট ইণ্ডিয়া কোম্পানীক বাৰ্ষিক খাজনা হিচাপে দিব লাগিছিল। এই খাজনা দিব নোৱাৰিলে জমিদাৰী চৰকাৰৰ হাতলৈ গৈছিল। এই ব্যৱস্থাৰ জৰিয়তে লৰ্ড কৰ্ণালিছে তেওঁৰ 7 কাৰ্যকালত যথেষ্ট পৰিমাণে অৰ্থ সংগ্ৰহ কৰি কোম্পানীৰ ৰাজভঁৰাল চহকী কৰিছিল। চিৰস্থায়ী বন্দোবস্তত আন এটি উল্লেখযোগ্য দিশ হ'ল এক শ্ৰেণীৰ নতুন জমিদাৰৰ উত্থান। চিৰস্থায়ী বন্দোবস্তৰ ফলত পুৰণি জমিদাৰবিলাকে কোম্পানীক ৰাজহ দিব নোৱাৰিলে তেওঁলোকৰ মাটি নিলামত বিক্ৰী হৈছিল। এই নিলামৰ মাটি সেই সময়ৰ ধনিক শ্ৰেণীয়ে ক্ৰয় কৰিছিল। এই ধনিক শ্ৰেণীৰ অধিকাংশৰে পিছে কৃষি কৰ্মৰ লগত কোনো প্ৰত্যক্ষ সম্পৰ্ক নাছিল। সেয়েহে এই ধনিক শ্ৰেণীয়ে কৃষকসকলৰ ওপৰত খাজনাৰ বোজা বৃদ্ধি কৰিছিল। ফলস্বৰূপে কৃষকসকল সততে ধাৰৰ বোজা সহ্য কৰিব লগা হৈছিল। এই নতুন ধনিক শ্ৰেণীটো ইংৰাজৰ আইনমতে মাটিৰ মালিক আছিল। সেয়েহে এই শ্ৰেণীৰ লোকসকল সদায় ইংৰাজৰ অনুগত আছিল আৰু 1857 বিদ্ৰোহত ইংৰাজক সহায় কৰিছিল। উল্লেখযোগ্য যে লৰ্ড কৰ্ণালিছৰ পৰৱৰ্তী গৱৰ্ণৰ জেনেৰেল ছাৰ জন শ্ব'ৰে তেওঁৰ কাৰ্যকালত ভাৰতীয়
ৰাজন্য বৰ্গৰ আভ্যন্তৰীণ কথাত সম্পূৰ্ণ নিৰপেক্ষ নীতি কঠোৰভাৱে পালন কৰিবলৈ বিচাৰিছিল। কিন্তু পৰৱৰ্তী গৱৰ্ণৰ জেনেৰেল ৱেলছলিয়ে এই নীতি কাৰ্যত প্ৰত্যাখ্যান কৰি আন এক সাম্ৰাজ্যবাদী নীতি ভাৰতত প্ৰয়োগ কৰিছিল। এয়াই আছিল ৱেলছলিৰ কৰদ মৈত্ৰী নীতি। এই নীতিৰ চৰ্তসমূহ আছিল যে যি দেশীয় ৰজাই কৰদ মৈত্ৰী নীতি মানি ল'ব তেওঁলোকক ইংৰাজ সৈন্য বাহিনীয়ে সুৰক্ষা দিব, কিন্তু তাৰ বাবদ দেশীয় ৰজাই সৈন্য বাহিনীৰ খৰচ বহন কৰিব লাগিব। আকৌ কৰদ মৈত্ৰী নীতিৰ অন্তৰ্ভুক্ত ৰাজ্যৰ ৰজা অকৰ্মণ্য বুলি পৰিগণিত হ'লে তেনে দেশীয় ৰজাক কোম্পানী চৰকাৰে ক্ষমতাচ্যুত কৰিব পাৰিব আৰু ৰাজ্যখন ব্ৰিটিছ চৰকাৰৰ পোনপটীয়া শাসনৰ তললৈ যাব। বহুতো দেশীয় ৰজাই কৰদ মৈত্ৰী নীতিৰ বান্ধোনত সোমাই ৰাজ্য হেৰুৱাব লগা হৈছিল, ফলত ইংৰাজৰ সাম্ৰাজ্য বিস্তাৰৰ বাট মুকলি হৈছিল। এই কৰদ মৈত্ৰী নীতিৰ জৰিয়তে কেইবাখনো ৰাজ্য ব্ৰিটিছৰ অধীনলৈ গৈছিল। কোম্পানীৰ কাৰ্যকালৰ আন এটা সাম্ৰাজ্যবাদী নীতি হ'ল স্বত্ববিলোপ নীতি। 1834 খ্ৰীষ্টাব্দত কোম্পানীৰ বোৰ্ড অৱ ডাইৰেক্টৰসকলে এই নীতি উদ্ভাৱন কৰি ভাৰতত ব্ৰিটিছ ৰাজ্যৰ বিস্তাৰৰ প্ৰয়াস কৰিছিল। এই নীতিৰ জৰিয়তে ব্ৰিটিছে কিছুমান দেশীয় ৰাজ্যৰ ৰজা স্বত্ববিলোপ কৰিছিল। স্বত্ববিলোপ নীতিয়ে ভাৰতৰ ব্ৰিটিছ চৰকাৰক অতিশয় শক্তিশালী কৰি তুলিছিল। স্বত্ববিলোপ নীতিৰ মূল কথা হ'ল ব্ৰিটিছৰ আশ্ৰয়ত থকা ৰাজ্যবোৰৰ উত্তৰাধিকাৰী নাথাকিলে ব্ৰিটিছ চৰকাৰৰ অনুমতি নোলোৱাকৈ তেওঁলোকে তোলনীয় উত্তৰাধিকাৰী ল'ব নোৱাৰিব আৰু অনুমতিবিহীন উত্তৰাধিকাৰী থাকিলেও সেই ৰাজ্য কোম্পানীৰ হস্তগত হ'ব। ব্ৰিটিছ চৰকাৰে স্বত্ববিলোপ নীতি ৰজাৰ উপাধি, খিতাপ, পেঞ্চন আদিৰ ক্ষেত্ৰতো প্ৰযোজ্য বুলি ঘোষণা কৰিছিল। লৰ্ড ডেলহাউছিয়ে স্বত্ববিলোপ নীতি প্ৰয়োগ কৰি 1839 খ্ৰীষ্টাব্দত মণ্ডতি, 1840 খ্ৰীষ্টাব্দত কলাবা, 1844 খ্ৰীষ্টাব্দত ছাতাৰা, যোধপুৰ আৰু সম্বলপুৰ ৰাজ্য প্ৰত্যক্ষভাৱে ইংৰাজৰ শাসন অধীনলৈ নিছিল। 1850 খ্ৰীষ্টাব্দৰ পৰা 1854 খ্ৰীষ্টাব্দৰ ভিতৰত ভাগলপুৰ, উদয়পুৰ, নাগপুৰ আৰু ব্ৰাঞ্চি ব্ৰিটিছ ৰাজ্যৰ অন্তৰ্ভুক্ত কৰা হয়। এই নীতি প্ৰয়োগ কৰি লৰ্ড ডেলহাউছিয়ে কৰ্ণাটকৰ নবাব, চুৰাট আৰু তাঞ্জোৰৰ ৰজাৰ সকলো সা সুবিধা কাঢ়ি লৈ ইংৰাজৰ প্ৰভুত্ব ভাৰতত স্থাপন কৰিছিল। এই পাঠটো আমি ইমানতে সামৰিলোঁ। এই পাঠটোৰ যদি প্ৰশ্নৰ উত্তৰবিলাক লাগে কমেণ্ট কৰিবা, আৰু পিছলৈ কি কি বিষয়ৰ ওপৰত ভিডিঅ' বিচৰা কমেণ্ট কৰিবা। ধন্যবাদ। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্রাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।